সুদীর্ঘ নটা বছৰৰ বিৰতি আৰু ন বছৰৰ বিৰতিৰ পিছত তীৰ্থনগৰী হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰৰ ক্ষেত্ৰত এয়া উত্তপ্ত পৰিৱেশ কাৰণ ন বছৰৰ বিৰতিৰ মূৰত মন্দিৰ প্ৰাংগণত অনুষ্ঠিত হ'ল সাতম পুৰুষীয়া বুলবুলি চৰাই যুঁজ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সপৰিয়ালে সাক্ষী হ'ল এই চহকী ঐতিহ্যৰ তীৰ্থনগৰী হাজোৰ পৰম্পৰা আৰু ঐতিহ্যৰ চানেকি এই বুলবুলি চৰাই যুঁজ আজি বুলবুলি চৰাই যুঁজ আনুষ্ঠানিকভাৱে উদ্বোধন কৰি মুখ্যমন্ত্ৰীয়ে সপৰিয়ালে উপভোগ কৰিলে এই পৰম্পৰা আৰু ঐতিহ্যৰ খেল হাতত বুলবুলি চৰাই লৈও চালে মুখ্যমন্ত্ৰীয়ে কোনোবা এটা সময়ত যুঁজ চলি থাকোঁতে মুখ্যমন্ত্ৰীয়ে যুঁজ পৰিচালনাও কৰিলে দীৰ্ঘ সময় ধৰি এই যুঁজ প্ৰত্যক্ষ কৰাৰ পিছত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে বুলবুলি চৰাইৰ যুঁজক লৈ আছে বহু ভ্ৰান্ত ধাৰণা সেয়েহে তেওঁ স্বচক্ষে প্ৰত্যক্ষ কৰিলেহি এই পৰম্পৰাৰ ঐতিহ্যৰ স্থানে কি বুলবুলি চৰাইৰ যুঁজ আৰু স্বচক্ষে প্ৰত্যক্ষ কৰি মুখ্যমন্ত্ৰী অনুভৱ কৰিলে এই যুঁজত চৰাইৰ কোনো ক্ষতি নহয় মাত্ৰ দুই মিনিট যুঁজ কৰোৱাই উৰুৱাই দিয়া হয় চৰাই চৰাইক খুওৱা নহয় কোনো ধৰণৰ নিচাযুক্ত দ্ৰব্য ইমান দিনে মানুহৰ মাজত এটা ভুল ধাৰণা আছিল যে বুলবুলি চৰাই যুঁজত চৰাইগৰাকী দুৰ্বল হয় বা চৰাইগৰাকীৰ কষ্ট হয় ৰক্তক্ষয় হয় আজি মই নিজে চৰাই যুঁজো চালোঁ ক্ষতি নহয় দুই মিনিট সময় খেলে তাৰপিছত তেওঁলোকক উৰুৱাই দিয়া হয় গতিকে ভুল ধাৰণা এটাৰো পৰিসমাপ্তি হ'ব আৰু স্বৰ্গদেউ প্ৰমত্ত সিংহৰ দিনৰ পৰা চলি অহা পৰম্পৰা এটা আগলৈও অব্যাহত থাকিব বুলি মই আশা কৰোঁ ময়ো এটা অভিজ্ঞতা ল'লোঁ নহ'লে বহুত মানে বহুত কথা সুধি থাকে কোনোবাই কয় কিবা খুৱাই দিয়ে কিবা খুৱাই দিয়ে গতিকে আজি মোৰো নিজৰ অভিজ্ঞতা হ'ল এতিয়া দহজনৰ প্ৰশ্নৰ উত্তৰ দিব পাৰিম বুলবুলি চৰাইৰ যুঁজ উপভোগ কৰাটো জীৱনৰ এক বিৰল অভিজ্ঞতা বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে হাজোত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ সময়ত ৰাইজে জনালে বিপুল আদৰণি মুখ্যমন্ত্ৰীয়ে নিৰাশ নকৰিলে হাজোবাসীক সকলোৰে লগত কৰিলে কৰমৰ্দন মুখ্যমন্ত্ৰীৰ লগত চেলফি উঠিবলৈ হেতাও পৰা কৰিলে হাজোৰ ৰাইজে সপৰিয়ালে হয়গ্ৰীব মাধৱ মন্দিৰত সেৱা লৈ ৰাজ্যবাসীৰ সুখ আৰু শান্তি কামনা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমবাসী ৰাইজক পবিত্ৰ মাঘ বিহুৰ শুভেচ্ছা জনাইছোঁ আজি হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰত সপৰিয়ালে আহি সেৱা ল'লোঁ অসমৰ জনসাধাৰণৰ সুখ শান্তি আৰু সমৃদ্ধি কামনা কৰিলোঁ ভোগালী বিহুৱে যাতে প্ৰতিটো দিন প্ৰতিটো মুহূৰ্ততে অসমবাসীৰ জীৱনলৈ সুখ আৰু সমৃদ্ধি কঢ়িয়াই আনে তাৰ বাবে পৰমপিতাৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ ন বছৰৰ পিছত অনুষ্ঠিত এই সাতম পুৰুষীয়া বুলবুলি চৰাইৰ যুঁজত আজি ভৰালী তোলা আৰু সোণাৰী তোলা ফৈদৰ প্ৰায় 300 বুলবুলি চৰাই যুঁজত নামিল সঁচাকৈ এয়া অসম আৰু অসমীয়াৰ চহকী ঐতিহ্য কেমেৰা পাৰ্চন কৃষ্ণ আৰু দেৱাংগ দাসৰ সৈতে হাজোৰ পৰা ব্ৰজেন তালুকদাৰ আৰু দীপক কুমাৰ দাস নিউজ লাইভ